মর্নিং এভরিওয়ান। সো আমি আগৰ ক্লাছটোত অলরেডি থার্মোডাইনামিক্সৰ বেসিক কনসেপ্টখিনি অলপ ডিসকাস কৰিছিলোঁ। এইখিনি কৰা হৈছিলে মেইনলি পৰিসৰ প্ৰাথমিক তাপৰ পৰা। আৰু আজি আমাৰ এইটো হৈছে ৱৰ্ক আৰু হিট, নেচাৰ অফ ৱৰ্ক আৰু ৱৰ্ক এণ্ড হিট, এই বস্তুটো ডিছকাছ কৰা। সেইটো মেইনলি আমি যিখন ফিজিকেল কেমিষ্ট্ৰি বা এটকিনছ কিতাপখনৰ পৰা আমি ডিছকাছ কৰিম। তাৰ আগতে অলপমান এই কিতাপখন যিহেতু আজি প্ৰথমবাৰৰ কাৰণে উলিয়াইছোঁ, গতিকে এইটো ইয়াতো কেনেকৈ দি থোৱা আছে আগৰ যিখিনি কনচেপ্ট সেইখিনি অলপ চাই লওঁ। চ' হিয়াৰ দিছ ইজ ইন দ্য ছেকেণ্ড চেপ্টাৰ অফ দিছ বুক হুইচ ইজ দ্য ফাৰ্ষ্ট ল'। অ'কে, চ' আমাৰ ইয়াত প্ৰথম যিটো তোমাৰ যিটো পেৰেগ্ৰাফ দি থোৱা আছে, অ'কে, সেইটোত মেইনলি কি দিয়া আছে, ইয়াতে যিটো অবজেক্টিভ অফ দিছ চেপ্টাৰ বা এই চেপ্টাৰটোৰ পৰা আমি কি কি বুজি পাব লাগিব সেইখিনি কথা দি থোৱা আছে তাতে। আৰু কিয় ইম্পৰ্টেণ্ট হয় থাৰ্মোডাইনামিক্স, সেইটো অলৰেডি আমি গম পাওঁ, কাৰণ থাৰ্মোডাইনামিক্স মানে হিটৰ যিটো ডাইনেমিক্স নেচাৰ ইন আৱাৰ প্ৰচেছ বা কেমিকেল ৰিয়েকশ্যন, মানে ডাইনেমিক নেচাৰ মানে কি, হিট এক্সপাৰ যিটো হয় কিবা এটা কেমিকেল ৰিয়েকশ্যনটো, আমি অলৰেডি গম পাওঁ যে যিকোনো ৰিয়েকশ্যন হোৱাৰ মেইনলি মেক্সিমাম অফ ৰিয়েকশ্যনত কি হয়, হিট এটা ট্ৰেন্সফাৰ হয়, তেতিয়া সিহঁতৰ ষ্টেটটো চেঞ্জ হৈ যায় আৰু ষ্টেটটো চেঞ্জ হৈ সিহঁতৰ বেলেগ বেলেগ আমি প্ৰডাক্টটো পাওঁ, হয়নে? এতিয়া এই বস্তুখিনি আমি পঢ়িব লাগিব ভালদৰে। আৰু তাৰ পিছত কি আছিলে তোমাৰ মেইনলি যিটো টাৰ্গেট কনচেপ্ট অফ দিছ চেপ্টাৰ ইজ এনথালপি। চ' হোৱাট ইজ এনথালপি, এইটো একচুৱেলি বৰ ইম্পৰ্টেণ্ট বস্তু এটা। এনথালপি, এনথালপিটো একচুৱেলি হয় কি, হিট এট কনষ্টেণ্ট প্ৰেচাৰ ডিউৰিং ডেট ইজ হিট ট্ৰেন্সফাৰ বা হিট চেঞ্জ অফ হিট, একচুৱেলি হিটটো কিমান চেঞ্জ হৈছে ডিউৰিং এ প্ৰচেছ, আৰু সেই প্ৰচেছটো কেতিয়া হ'ব লাগিব, এট কনষ্টেণ্ট প্ৰেচাৰ মানে প্ৰেচাৰটো যেতিয়া কনষ্টেণ্ট থাকে তেতিয়া সেই প্ৰচেছটো কি কৰে আমি অলৰেডি পঢ়িছিলোঁ, এতিয়া প্ৰচেছ একালমান পঢ়িছিলোঁ নাই, যেনেকে আইচ'থাৰ্মেল প্ৰচেছ, আইচ'বাৰিক, এডিয়াবেটিক, তেনেকে আছিলে নে, সেই তাৰ ভিতৰত কোনটো হয় সেইটো তোমালোকে চাই ল'বা, সেইটো তোমালোকে এটা হোমৱৰ্ক বুলি ধৰি লোৱা, ঠিক আছে? এতিয়া এই বস্তুখিনি আমি টাৰ্গেট আমাৰ এইটো চেপ্টাৰ, তাৰপিছতে আমি বেচিক কনচেপ্টখিনি যেনেধৰণে তাত দি থোৱা আছিলে ইয়াতো দি থোৱা আছে। তাতে কৈছে যে মানে ইউনিভাৰ্চত দুটা টাইপত ভাগ কৰা হৈছে, প্ৰথমটো হৈছে ছিষ্টেম, আনটো হৈছে চাৰাউণ্ডিং ছিষ্টেমটো কি আমি অলৰেডি গম পাওঁৱেই, এইটো কি হৈছে যে এটা পাৰ্ট অফ দ্য ইউনিভাৰ্চ, অ'কে, যিটো আমাৰ কি হ'ল, আমাৰ আমাৰ কাৰণে স্পেচিয়েল ইণ্টাৰেষ্ট তাত সোমাই আছে, মানে আমি সেইটো ফ'কাচ কৰিম, আমি ষ্টাডি কৰিম, সেইটো হৈছে ছিষ্টেম। একচুৱেলি আমাৰ যিটো ৰিয়েকশ্যন এটা হয় বিকাৰত, আমি সেই ৰিয়েকশ্যনটো ক'ত হয় যে বিকাৰত হৈছে, আমাৰ সেইকাৰণে কনচেনট্ৰেশ্যনটো ক'ত, বিকাৰটোত, গতিকে সেইটো ছিষ্টেমটো কি হ'ল আমাৰ কাৰণে, সেই বিকাৰটো যিখিনি ৰিয়েকশ্যন হৈছে বা বিকাৰটোৱে আমাৰ কাৰণে ছিষ্টেম, ঠিক আছে? আৰু বাকী যিখিনি মানে গোটেই ইউনিভাৰ্চৰ বাকীখিনি ছিষ্টেমটো বাদ দিলে যিখিনি থাকি যায় সেইখিনি কয় চাৰাউণ্ডিং, আৰু সেই ছিষ্টেমৰ ৱালৰ ওপৰত ডিপেণ্ড কৰি আমাৰ অলৰেডি কৈছিলোঁ যে ছিষ্টেমৰ ৱালৰ ওপৰত ডিপেণ্ড কৰি ইয়াত এইখিনি দি থোৱা আছে, ৱালবোৰৰ ওপৰত ডিপেণ্ড কৰি অপেন হ'বনে নে ক্লোজ হ'বনে নে এইটো আইচলেটেড হ'ব, এই গোটেইখিনি আমি গম পাওঁ, হয়নে? অপেন হ'লে দুটা মেটাৰ আৰু মেটাৰটো সোমাব পাৰে, ওলাব পাৰে, এনাৰ্জিটো সোমাব পাৰে, ওলাব পাৰে, কিন্তু ক্লোজ হ'লে মেটাৰটো ওলাই যাব নোৱাৰে বা সোমাব নোৱাৰে, আৰু কিন্তু এনাৰ্জিটো ওলাই যাব পাৰে বা সোমাব পাৰে, ঠিক আছে? বা আইচলেটেড হ'লে তোমাৰ মেটাৰটো ওলাই যাব নোৱাৰে, এনাৰ্জি ওলাই যাব নোৱাৰে বা মেটাৰ সোমাব নোৱাৰে, এনাৰ্জি বাহিৰৰ পৰা চাৰাউণ্ডিঙৰ পৰা ছিষ্টেমত সোমাব নোৱাৰে, ঠিক আছে? এই গোটেইখিনি আমি অলৰেডি ডিছকাছ কৰিলোঁ। চ' এতিয়া হৈছে আমাৰ মেইন আজিৰ যিটো ক্লাছৰ অবজেক্টিভ, সেইটো হৈছে কি, আমাৰ ৱৰ্ক, হিট আৰু এনাৰ্জি, ইহঁতৰ নেচাৰবোৰ আমি পঢ়া। কিন্তু ইয়াতে যিখিনি পৰিচয় পাঠানে অনলি নেচাৰ অফ ৱৰ্ক এণ্ড হিট দি থোৱা আছে, আৰু আমি ইয়াতে গোটেইকেইটা আমি চাম, ৱৰ্ক, হিট, লগতে আমি এনাৰ্জিনো কি বস্তু, একচুৱেলি হিট আৰু এনাৰ্জি একেই নেকি, সেই বস্তুটো আমি চাম, বা ৱৰ্কটো কি হয় ন একচুৱেলি, এই গোটেইখিনি আমি চাব লাগিব। আমি এইখিনি অলৰেডি আমি যিটো ফিজিক্সত আমি কিছুমান বস্তু পঢ়িছিলোঁ ৱৰ্কটো পঢ়া, হয়নে? একচুৱেলি ৱৰ্কটো কি হৈছে, এটা ফিজিকেল মানে এটা ফাণ্ডামেণ্টেল ফিজিকেল প্ৰপাৰ্টিজ হয় থাৰ্মোডাইনামিক্স, হয় এইটো ৱৰ্কটো, আৰু ৱৰ্ক মানে আমি ৱৰ্কৰ ডেফিনেশ্যন যদি দিব লাগে কেনেকৈ দিম, এতিয়া আমি কৈছোঁ যে আমি যিকোনো এটা কাম, ধৰা আমাৰ ওচৰত তোমাৰ কি হ'ল এটা, ধৰা এখন হ'ল আমাৰ চাৰ্ভিচ এখন আছে, ঠিক আছে, চাৰ্ভিচ এখন আছে, আৰু ইয়াতে ধৰা আমাৰ এটা বল এটা আছে, আমি এটা বলটো যদি এটা ইয়াতে ৰৈ আছে ধৰি লৈছোঁ টেবুলখনৰ ওপৰত বা কিবা যদি বলটোতো ৰৈ থাকিব, ইয়াতে গ্ৰেভিটিৰ কাৰণে ফ'ৰ্চ তললৈ টানি আছে, এনে এটা কি হ'ল, এটা এটা ফ'ৰ্চ এটা আছে, ফ'ৰ্চ এটা তললৈ দি থৈ আছে, আমি যদি ইয়াক যদি এইফালৰ পৰা এটা ফ'ৰ্চ এটা দি দিওঁ,
এপ্লাই করতে গেলে কি হবে, এই ফোর্সটা যদি এই ডলার গ্রেভিটিভ করে ডাঙর হয় তেতিয়াহলে কি হবে, কি মানে মুভ করবে, এটা মোশন হবে না, এটা মোশন এটাই গেইন করবে। তেতিয়াহলে কি কৰিছে, ফোর্স টু যদি আমি এপ্লাই করি এটা মোশন গেইন করছে, মোশন টু যদি গেইন করি তাহলে এগেইনস্ট কি, এগেইনস্ট অফ এ এটা যেটা অপোজিং ফোর্স, যেটা সেইটোকে কি কয় আমাৰ একচুয়ালি বল। ঠিক আছে, আৰু বস্তুটো ইয়াত দি থোৱা আছে মেইনলি, ইয়াত ওয়ার্ক ইজ এ মোশন এগেইনস্ট এন অপোজিট ফোর্স। ঠিক আছে, এই বস্তুটো আমাৰ ডিফাইনেশন ডিফাইনেশন অফ ওয়ার্ক। তেতিয়াহলে আমি এটা ডুইং ওয়ার্ক টু কি হল, এটা এটো ইকুইভেলেন্ট অফ একচুয়ালি কি হয় তোমাৰ রাইজিং এ ওয়েট সামহোয়ার ইন দ্য সারাউন্ডিংস। এটা এই বস্তুটো কি হয়েছে, আমি যেহেতু এটা ইয়াতে কিছুমান এক্সাম্পল দিব লাগে হয়, এটা এক্সাম্পল এটা দিছে যে যে আমি যেটা এটা কাম করো, এটা কামটো কি হল, এটা আমি ইয়াতে কৈছে যে কামটো এটা মোশন এগেইনস্ট অপোজিং ফোর্স, এটা অপোজিং ফোর্স এগেইনস্ট এটা আমি মোশন বা এটা কাম করো, মানে কিবা এটা কৰিব লাগিব, হয় না? এটা ইয়াৰ এটা এক্সাম্পল দিছে কি, ইকুইভেলেন্ট টু কাৰ এটা দিছে, এটা ডুইং দ্য ওয়ার্ক ইজ এক্সপানশন অফ এ কেস দ্যাট পুশেস আউট পিস্টন এন্ড রাইজেস এ ওয়েট। এটা এই বস্তুটো এটো ইম্পর্টেন্ট। হ্যাঁ, এটা ধর আমার ওচৰত কি আছে, ধর এটা তোমার এটা সিলিন্ডার আছে, এটা পিস্টনটা আছে, এটা ফ্রিকশন এন্ড পিস্টন বলে ধরেছি। এটা আমার ইয়াতে জানো যে অ্যাটমসফিয়ার একটা প্রেসার এটা থাকিব কিছু, সেকারণে কি হয় ই এই প্রেসারটার কারণে এই পিস্টনটো তোমাকে আহিব বিচারিব, বা ইয়াতে যদি গেস থাকে তেতিয়া এই গেসর কিছুমান প্রেসার থাকিব, এটা এই গেসর প্রেসারটো আর এই এক্সটার্নাল প্রেসারটো যদি সমান হয় তাহলে ইহতি পিস্টনটো মুভ নকৰে। কিন্তু আমি যদি কিবা এটা কাম করলো, যে গেস মলিকুল খিনে যদি কিবা এটা কাম করে যেটে নাকি আৰু ইয়াত ফোর্স দি দিয়ে, এই অপোজিং ফোর্সটোর এগেইনস্ট যদি ফোর্স দিয়ে উপরে পঠায় দিয়ে, তাহলে কি হবে, এটা এটা কি হবে, এটা প্রসেসটি কি হচ্ছে, এক্সপানশন আছে না, এক্সপানশন, এটা এই এক্সপানশনটা কি হবে, তেতিয়া এটা দিছে যে এটা কি হয়ে যাবে, তাহলে এক্সপানশনটো এতিয়াহলে তোমালোকৰ হৈ যাব এতিয়া এটা ওয়ার্ক, এটা ওয়ার্ক হলো না, ওয়ার্ক ওয়ার্কটো হয়েছে কি, এটা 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 এক্সাম্পল, ওয়ার্কৰ এক্সাম্পল হচ্ছে এক্সপানশন অফ এ গেছ, বিকজ কি কৈছে, গেছখিনিয়ে তোমাৰ কাম এটা কৰি ইহঁতৰ যিটো অপোজিং ফোর্স, এটা যিটো এটমস্ফিয়াৰিক প্ৰেছাৰ, সেই অপোজিং ফোর্সটো ওপৰত এটা কাম কৰিছে, তেতিয়া এইটো এক্সপান্ড হৈ গৈছে, কাৰণে এইখন এই যিটো পিষ্টনৰ ওপৰত ঠেলি দিছে। ঠিক আছে, এইটো এটা এটা এক্সাম্পল বুলি কৈছে। অ'কে, আৰু তেনেধৰণে আৰু আৰু এক্সাম্পল আছে, আদিটো আছে এ কেমিকেল ৰিয়েকশ্যন দেট ড্ৰাইভ এন ইলেক্ট্ৰিক কাৰেণ্ট থ্ৰু এ ৰেজিষ্টেন্স অলছো এ ৱাল। এতিয়া আমি যদি তোমাৰ ইয়াতে এটা হেৰি এটা লগাই, কাৰণ তোৰ কেবুল ডাল আছে, কেবুল ডালৰ ধৰ আমি জানো যে ইয়াতে যদি কপাৰৰ ৱায়াৰ থাকে, কপাৰটো মেটেলত ইলেক্ট্ৰন থাকিব চাৰ্ফেচত, তেতিয়া ইলেক্ট্ৰনবোৰটো যদি মুভ কৰিবলৈ হ'লে এটা ইলেক্ট্ৰন ইয়াৰ পৰা এইটো ডাইৰেকশ্যন ইয়ালৈকে, তেতিয়া এইটো যদি এইফালে ডাইৰেকশ্যন মুভ কৰিবলৈ তেতিয়া আমি কি কৰিব লাগিব, এটা পটেঞ্চিয়েল গ্ৰেডিয়েণ্ট লগাব লাগিব। এতিয়া পটেঞ্চিয়েল গ্ৰেডিয়েণ্টটো লগাই দিলে কি হ'লে, এতিয়া তেতিয়া ইলেক্ট্ৰনটো এইফালে মুভ কৰিছে, বা এইটো হৈছে তোমাৰ ইলেক্ট্ৰিক চাৰ্কিটত, কিন্তু কেমিকেলি কেমিকেল ৰিয়েকশ্যনটো আমি কি হ'ল, এটা কেমিকেল ৰিয়েকশ্যনৰ পৰা আমি ইলেক্ট্ৰনটা মুভ কৰিব পাৰোঁ। আমি সেইখিনি আমি অলৰেডি পঢ়িছিলোঁ ক'ত, তোমাৰ ইলেক্ট্ৰ' কেমেষ্ট্ৰিত পঢ়িছিলোঁ, হয়নে? ইয়াতে যদি ইয়াতে তোমাৰ এটা চাৰ্কিট থাকে, যদি ইয়াতে এইফালে ইলেক্ট্ৰন এটা ইলেক্ট্ৰ' কেমিকেল চেল এটা যদি আমি তৈয়াৰ কৰোঁ, ঠিক আছে, ডেনিয়েল চেল তৈয়াৰ কৰোঁ, তেতিয়া সেইখিনি গোটেইখিনিৰ পৰা আমি এটা ভল্টেজ এটা পাম। ঠিক আছে, ভল্টেজ মানে কি, এটা তোমাৰ পটেঞ্চিয়েল গ্ৰেডিয়েণ্ট এটা পাম, সেই পটেঞ্চিয়েল গ্ৰেডিয়েণ্টটোৱে ইলেক্ট্ৰন বা আয়নখিনি মুভ কৰিব পাৰি, সেইটো এটা কি হৈছে, এটা কাম হৈ গৈছে, মানে কাৰ এগেইনষ্টত কাম হৈছে, তোমাৰ ইয়াতে লিখি থোৱা আছে যেনেকৈ এক্সাম্পল যেনেকৈ দি থোৱা আছে, এগেইনষ্ট কাৰ এগেইনষ্টত কাম হৈছে, এইটো এটা ৰেজিষ্টেঞ্চ অফ দ্য ৱায়াৰ বা যিটো মেটেল সেইটো ৰেজিষ্টত আমি কাম কৰা হৈছে। তেতিয়া এইখিনি এটা কামটো কি হৈছে, এতিয়া এইটো এতিয়া তোমাৰ ডেফিনেশ্যন অফ ৱৰ্ক, আৰু ইয়াৰ কিছুমান এক্সাম্পল আমি দি দিলোঁ। এতিয়া এনাৰ্জিটো কি হৈছে, এনাৰ্জিটো হৈছে একচুৱেলি, এতিয়া আমি এটা কামটো কৰিলোঁ, এতিয়া কিমান কাম কৰোঁ, এতিয়া কেপাচিটিটো কিমান, মানে চিষ্টেমটো, এতিয়া আমি যে কৈছিলোঁ যে এটা এক্সপানশ্যন অফ, যিটো আমি কৈছিলোঁ এক্সপানশ্যন কৈছিলোঁ, ইয়াতে এটা এক্সপানশ্যন কথা কৈছিলোঁ, এই এক্সপানশ্যনটো কিমান হ'ব, মানে ইয়াৰ কেপাচিটি কিমান, এই গেছটোৱে কিমান এক্সপান্ড কৰিব পাৰে, বা ইয়াৰ হোৱাট ইজ দ্য কেপাচিটি অফ দ্য গেছটো এক্সপান্ড দিছ এক্সপানশ্যন অফ গেছ, এই এক্সপানশ্যন অফ গেছ হতে যিটো কাম কৰিব তাৰ কেপাচিটিটো কিমান, সেইটো হৈছে তোমাৰ এনাৰ্জি অফ দিছ ছিষ্টেম। ঠিক আছে, যদি আমি ইয়াতে ধৰা এইটো একচুৱেলি কামটো কেতিয়া কৰিব, এতিয়া প্ৰথমতে ধৰা আমাৰ এটা একে ছিষ্টেমটো ধৰি লৈছোঁ, তোমাৰ একেটা ছিষ্টেমে ধৰি লৈছিলোঁ, ঠিক আছে, এতিয়া কি হ'ল, ইয়াতে তোমাৰ এক্সটাৰ্নেল প্ৰেছাৰ আৰু ইণ্টাৰনেল প্ৰেছাৰ যিটো গেছে দিব, সেইটো একে সমান হৈ সমান হৈ আছে বুলি ভাবিছোঁ, তেতিয়াহ'লে এইটোতো মুভ নকৰিব, তেতিয়াহ'লে ইয়াতে কাম কৰা নাই আৰু। ঠিক আছে, যেতিয়া ইয়াতে গেছটো থাকিব, যদি আমি টেম্পাৰেচাৰ এটা দি দিলোঁ, হিট দি দিলোঁ ধৰক, বা টেম্পাৰেচাৰ এটা কিবা এটা কৰিলোঁ, ঠিক আছে, তেতিয়া এইটো ইয়াতে সিহঁতৰ অলপ বেছি স্পীডত ঘূৰিব, তেতিয়া ইহঁতি
বেছি ওপৰলৈ যাব, মানে এক্সপানশ্যনটো বেছি হ'ব, তেতিয়াহ'লে কি হ'ল, এটা কাম কৰাৰ কেপাচিটিটো তোমাৰ কি হ'ল, হিটটো বেছি দিলে, বেছি দিলে ইয়াৰ কেপাচিটিটো বেছি হৈ গৈছে। সেইটো আমি অলৰেডি অলপ নেক্সটত পঢ়ি আছোঁ, কিন্তু মেইনলি কি হ'ল, কেপাচিটিটো কি হৈছে, আমি এতিয়া এই মানে চৰি এনাৰ্জিটো কি হৈছে অফ এ ছিষ্টেম, এনাৰ্জি অফ এ ছিষ্টেম ইজ দ্য একচুৱেলি কেপাচিটি টু ডু ৱৰ্ক। এতিয়া কিমান এক্সপানশ্যন হ'ব, ইয়াৰ কেপাচিটি কিমান, সেইটো হৈছে মানে কেপাচিটি অফ ডুইং ৱৰ্ক হৈ আছে তোমাৰ এনাৰ্জি, ঠিক আছে। এতিয়া হোৱেন ৱৰ্ক ইজ ডন অন দিছ আদাৰ আদাৰ আইচলেটেড ছিষ্টেম, দ্য কেপাচিটি অফ দ্য ছিষ্টেম টু ডু ৱৰ্ক ইজ ইনক্ৰিজ। এতিয়া এই বস্তুটো এইখিনি এতিয়া তোমাৰ তাৰমানে কি কৈছে, এতিয়া চোৱাচোন, এতিয়া আমি যেতিয়া ছিষ্টেম এটাৰ ওপৰত আমি যদি কাম কৰোঁ, মানে ধৰা মই এইটো এটা এক্সাম্পল এটা কেনেকৈ দিছে এইটো চোৱা, এটা ইণ্টাৰেষ্টিং হয়, এইটো বহুত ইণ্টাৰেষ্টিং দি এইটো এক্সাম্পলটো এটা দি থোৱা আছে। ধৰা মোৰ ওচৰত এটা এটা হেৰি আছে তোমাৰ কি হ'ল, এটা ঠিক আছে চিলিণ্ডাৰ আছে, এটা পিষ্টন এটা আছে। এতিয়া আমি চাৰাউণ্ডিঙৰ পৰা বাহিৰৰ পৰা যেতিয়া বাহিৰৰ পৰা কাম কৰোঁ, তেতিয়া সেইটোকে ৱৰ্ক ডন বাই দ্য চাৰাউণ্ডিঙকে, গেছৰ গেছখিনি কৰা নাই, বুজিছোঁ, এই গেছখিনি আছে, ঠিক আছে। এতিয়া এক্সটাৰ্নেল প্ৰেচাৰটো আৰু ইণ্টাৰনেল প্ৰেচাৰ সমান আছে, গতিকে পিষ্টনটো মুভ কৰা নাই। যদি আমি এক্সটাৰ্নেলি বাহিৰৰ পৰা প্ৰেচাৰ দি দিওঁ, তেতিয়াহ'লে এইটো হৈছে ৱৰ্ক ডন বাই ছিষ্টেম, চৰি চাৰাউণ্ডিং, চাৰাউণ্ডিঙৰ পৰা আমি এটা কাম কৰিছোঁ, এতিয়া কৰিছোঁ, তেতিয়াহ'লে এতিয়া যদি প্ৰেচাৰ দিওঁ, তেতিয়াহ'লে এইখিনে এখন কোণ মুভ কৰিব, তললে মুভ কৰিব, তেতিয়া এইখনৰ ডাইৰেকশ্যন কি হ'ব, এইখন তললে মুভ কৰিব, মুভ কৰি ধৰা এইটো পজিশ্যন আহি গ'ল। যদি এইটো পজিশ্যন আহি গ'ল, তেতিয়াহ'লে কি হ'ল, আমি বাহিৰৰ পৰা এটা কাম কৰি দিছোঁ, তেতিয়াহ'লে কি হ'ল, আমি যেতিয়া কাম এটা কৰি দিওঁ অন দ্য ছিষ্টেম, তেতিয়াহ'লে ইয়াক কি হ'ব, ইহঁতৰ যিটো মানে ছিষ্টেমটো ৱৰ্ক কৰিব পৰা কেপাচিটি বাঢ়ি যাব। তেতিয়া তাৰমানে কি, যেতিয়া আমি এইটো বাহিৰৰ পৰা এটা কাম কৰি দিছোঁ, প্ৰেচাৰ দি দিলোঁ, তেতিয়াহ'লে ই কি হ'ল, ই তললৈ সোমাই আহিলে, পিষ্টনত সোমাই অহাৰ পিছত আমি যদি এখন এই দিওঁ, এই যদি প্ৰেচাৰটো এক্সটাৰ্ণেল প্ৰেচাৰটো এই দিওঁ, তেতিয়াহ'লে কি হ'ব, ইটো ই যিখিনি গেছ আছে, গেছখিনিয়ে প্ৰেচাৰটো ৰিলিজ কৰিবৰ কাৰণে ইয়াক ওপৰলৈ ঠেলি দিব, তেতিয়াহ'লে ইয়াৰ কেপাচিটিটো কি হৈ গ'ল, বাঢ়ি গ'ল, মানে ই ওপৰলৈ ঠেলি দিব পৰা কেপাচিটি বাঢ়ি গ'ল। আগতে কি আছিলে, আগতে যেতিয়া এইটো আমি এক্সটাৰ্নেলি যিটো ৱৰ্ক নকৰোঁতে কি হ'ল, এইখন পিষ্টন এইটো এইটো কুৱেশ্যন আছিলে, এই কুৱেশ্যনত থাকোঁতে কি আছিলে, এক্সটাৰ্নেল প্ৰেচাৰ আৰু ইণ্টাৰনেল প্ৰেচাৰটো সমান আছিলে, তেতিয়া সিহঁতি ৱৰ্ক কৰাৰ কেপাচিটিটো কম আছিলে, সেইকাৰণে সিহঁতৰ পিষ্টনটো আৰু ইয়াতকৈ ওপৰলৈ পঠাব নোৱাৰিছিলে। কিন্তু যদি আমি এক্সটাৰ্নেলি এটা কাম কৰি দিলোঁ, ইয়াত ভিতৰলৈ ভৰাই দিলোঁ, তেতিয়া কি হ'ল, ইয়াৰ গেছটোৰ বা ছিষ্টেমটোৰ কেপাচিটিটো ৱৰ্ক ডুইং ৱৰ্কটো আমি ইনক্ৰিজ কৰি দিলোঁ। যদি এইটো ৰিলিজ কৰি দিয়া কি হ'ল, ই বাহিৰলৈ ওলাই যাব, মানে ই কাম মানে কেপাচিটি বাঢ়ি গ'ল যে, সেইকাৰণে কাম কৰাৰ কাৰণে ই এখন ঠেলি পিনি বাহিৰলৈ ওলাই দিব পাৰিব, বুজি পালানে, এইটো ইণ্টাৰেষ্টিং বস্তু। এতিয়া সেই বস্তুটোৱে কৈছে ইয়াত, ইয়াতে ইয়াতে ইয়াত কৈছে যে হুৱেন ৱৰ্ক ইজ ডান অন দ্য ছিষ্টেম, আমি যেতিয়া ছিষ্টেমটোৰ ওপৰত কাম কৰোঁ, ঠিক আছে, তেতিয়া কি হ'ব, দ্য কেপাচিটি অফ দ্য ছিষ্টেম টু ডু ৱৰ্ক ইজ ইনক্ৰিজ, এইটো কথাই কৈছে, ঠিক আছে। ইন আদাৰ ৱৰ্ড, দ্য এনাৰ্জি অফ দ্য ছিষ্টেম ইজ ইনক্ৰিজ, তাৰমানে ছিষ্টেমটোৰ এনাৰ্জিটো, তেতিয়া আমি কি বুজি পালোঁ, আমি বুজি পালোঁ যে এই ছিষ্টেমটো, যিকোনো ছিষ্টেমৰ এনাৰ্জি, এটা এটা ছিষ্টেমৰ, এটা ছিষ্টেমৰ এনাৰ্জিটো, ইয়াৰ যিটো এনাৰ্জি থাকে, এনাৰ্জিটো, এনাৰ্জি মানে কি, দ্য কেপাচিটি অফ ডুইং ৱৰ্ক, অ'কে, দ্য কেপাচিটি অফ ডুইং ৱৰ্ক বা এনাৰ্জিটো আমি কেনেকৈ বঢ়াব পাৰোঁ, এটা ছিষ্টেমৰ আইচলেটেড ছিষ্টেম এটা, এইটো আইচলেটেড ছিষ্টেমত তুলিছোঁ, কেনেকৈ বঢ়াব পাৰোঁ, বাই ডুইং ৱৰ্ক অন দ্য ছিষ্টেম, অন দ্য অন দিছ ছিষ্টেম, বা অন দ্য অন দিছ ছিষ্টেম বুলি ক'ব পাৰোঁ, অন দিছ, অন দিছ আইচলেটেড ছিষ্টেম, আইচলেটেড আইচলেটেড ছিষ্টেম ছিষ্টেম, তেতিয়াহ'লে যদি আইচলেটেড ছিষ্টেমৰ এনাৰ্জিটো আমি মানে ইনক্ৰিজ অকল এইটো টাইপতে কৰিব পাৰোঁ, বাই ডুইং ৱৰ্ক অ'কে অন দ্য ছিষ্টেম, তেতিয়াহ'লে বুজি পালোঁ নে বস্তুটো, কাৰণ আমি কিয় এনাৰ্জিটো বেলেগ টাইপত আমি ইনক্ৰিজ কৰিব নোৱাৰোঁ আইচলেটেড ছিষ্টেমৰ কাৰণে, বেলেগ কিন্তু ছিষ্টেমটো কিন্তু ইম্পৰ্টেণ্ট, আইচলেটেড ছিষ্টেম ধৰা আমাৰ ওচৰত বেলেগ এটা ছিষ্টেম আছে, আমাৰ ধৰা ক্লোজ ছিষ্টেম এটা আছে, এইটো আমাৰ ক্লোজ ছিষ্টেম এটা আছে, চৰি ক্লোজ, এইটো ধৰা আমাৰ ক্লোজ ছিষ্টেমটো আছে, আমাৰ ক্লোজ ছিষ্টেম, তেতিয়াহ'লে এইটো কি হ'ব, তেতিয়াহ'লে এইফালে তোমাৰ এনাৰ্জি সোমাই যাব পাৰে বা এনাৰ্জি ওলাব পাৰে, তেতিয়াহ'লে আমি যদি এইটো আগতে আমি ক্লোজ ছিষ্টেমটো আছিলে, ধৰা আমি এনাৰ্জি ভৰোৱা নাই বা উলিওৱা নাই, তেতিয়া এনাৰ্জি ধৰা ই ৱান আছিলে, ঠিক আছে। যদি আমি বাহিৰৰ পৰা এনাৰ্জি এটা অলপ ভৰাই দিওঁ, তেতিয়াহ'লে ইয়াত ইনক্ৰিজ ইনক্ৰিজ হৈ যাব নহয় এনাৰ্জিটো, তেতিয়া ই ৱানৰ পৰা ই টু বা বেলেগ বেছি হৈ যাব, তেতিয়াহ'লে এইটো আমি ৱৰ্ক নকৰিলেও ইয়াত আমাৰ এনাৰ্জিটো বঢ়াব পাৰোঁ, সেইটো আমি চাম অলপ পিছত পঢ়ি আছোঁ। কিন্তু
আইসোলেটেড সিস্টেম কিন্তু আমি এনার্জি বাহির বা ভাবো নোৱাৰো, কারণ বা আমি কিন্তু যে ওয়ালটো এনেকে বনাই থোৱা আছে আইসোলেটেড সিস্টেম, কারণ সিস্টেম আমার তিনটা আছে, ওপেন, ক্লোজ আর আইসোলেটেড। ওপেন সিস্টেমত এনার্জি হওয়া পারে, ক্লোজতো হওয়া পারে, ঠিক আছে, কিন্তু আইসোলেটেড হওয়া নাই। আইসোলেটেড তোমার কারণে এনার্জিটো যিমান এনার্জি ভিতর আছে সিমানে থাকিব, আনলেস এন্ড আনটিল উই উইল গোইং টু ডু সাম ওয়ার্ক অন দিস সিস্টেম ফ্রম সারাউন্ডিং, মানে বাহিৰৰ পৰা যেতিয়া আমি এটা কাম করিম তেতিয়াহে ইয়ার এনার্জিটো পাই, এইটো কারণে ইম্পর্টেন্ট এই আইসোলেটেড সিস্টেম। ঠিক আছে, এটা বুঝি পালা না? এটা এক্সাম্পলটো দিছে তেতিয়া, এটা আমি বুঝি পালো কি, তেতিয়া আমার প্রথম পয়েন্ট আমি লিখব পারো। এটা আমি ফার্স্ট পয়েন্ট এটা লিখব পারো, আমি এনার্জি এটা তোমালোকৰ প্রথমতে এটা লিখব পাঠালে, এনার্জি এনার্জি অফ এন সিস্টেম অফ এ সিস্টেম ক্যান বি সেন্সড ক্যান বি সেন্স বাই ডুইং ওয়ার্ক অন দ্য সিস্টেম সিস্টেম অর বাই দ্য সিস্টেম বাই দ্য সিস্টেম সিস্টেম। এটা এইটো অন দ্য সিস্টেম বুলি কোৱাৰ লগে লগে এইটো কি হ'ল, এনাৰ্জিটো ইনক্ৰিজ হৈ গ'ল। যদি বাই দ্য সিস্টেম মানে মানে সিস্টেমটো যদি কিছুমান কাম কৰি দিছে, তেতিয়াহ'লে তাৰ কেপাচিটি অলৰেডি কামটো কৰিয়ে দিলে, সি সিস্টেমটোৱে কাম এটা কাম এটা কৰাৰ পিছত কি হৈ যাব, ইয়াৰ ইয়াৰটো তোমাৰ কেপাচিটি কমি যাব, কেপাচিটি অফ ডুইং ৱৰ্ক, তাৰপৰা কেপাচিটি অফ ডুইং ৱৰ্কটো যদি কমি যায় তেতিয়াহ'লে কি হ'ব, এনাৰ্জিটো কমি যাব। ঠিক আছে, তেতিয়াহ'লে এনাৰ্জি অফ এ সিষ্টেম কেন বি চেঞ্জ, তাৰমানে চেঞ্জ মানে কি, চেঞ্জ অফ এনাৰ্জি মানে যদি এনাৰ্জিটো চেঞ্জ হ'ব, কেতিয়া হ'ব, ৱৰ্ক ডন অন দ্য সিষ্টেম অৰ বাই দ্য সিষ্টেম। যদি অন দ্য সিষ্টেম হওক, তেতিয়াহ'লে এনাৰ্জি চেঞ্জটো ইনক্ৰিজ মানে আছিব, এনাৰ্জিটো বাঢ়ি যাব প্ৰথমতকৈ। যদি বাই দ্য সিষ্টেম হয়, তেতিয়াহ'লে কি হ'ব, এনাৰ্জিটো কমি যাব প্ৰথমতকৈ। এইটো হৈছে তোমাৰ প্ৰথম আমাৰ কনচেপ্ট, ঠিক আছে, এইটো এনাৰ্জি আমি এইটো হিচাপত চেঞ্জ কৰিব পাৰোঁ, এইটো বুজি পালানে? ঠিক আছে, এতিয়া তাৰপিছত কি কৈছে ইয়াত, ইয়াতে ইয়াত লিখিছে কাৰণ দ্য এনাৰ্জি অফ দ্য চিষ্টেম ইজ ৰিডিউচড, কেতিয়া ৰিডিউচ হ'ব, যদি চিষ্টেমটোৱে ৱৰ্ক কৰে, ইফ দ্য চিষ্টেম ডজ ৱৰ্ক, ঠিক আছে, কাৰণ ই অলৰেডি কামটো কৰিলে, কামটো কৰি দিয়াৰ পিছত তাতো কিবা এটা কাম যদি আমি কৰোঁ, তেতিয়া আমাৰ এনাৰ্জিটো লষ্ট হৈ যায় ন, সেইটোৱে কৈছোঁ মানে, বুজি পালা না? সেইটো মানে আমাৰ তেতিয়া কেপাচিটি অফ ডুইং ৱৰ্কটো কমি যায়, যদি আমি কাম এটা কৰোঁ, যদি আমি নিজকে চিষ্টেম বুলি ধৰি লৈছোঁ, এনেকে বস্তুবোৰ বুজি ল'বা, ঠিক আছে। তাৰপিছত কি হ'ল, এতিয়া আৰু ছেকেণ্ড পইণ্ট এটা, এইটো এইটো ইম্পৰ্টেণ্ট, ছেকেণ্ড পইণ্টটো কি হৈছে, এক্সপেৰিমেণ্ট হেভ শ্ব'ন, মানে কিছুমান এক্সপেৰিমেণ্ট কৰি গম পালে যে অকল মানে কি হ'ল, এনাৰ্জি অফ এ চিষ্টেম মানে তোমাৰ অকল ৱৰ্ক কৰি আমি তাক চেঞ্জ কৰিব মানে চেঞ্জটো কৰিব পাৰোঁৱেই, অকল ই এটা মানে ফেক্টৰ নহয় মানে, আৰু বেলেগ এটাও ফেক্টৰো আছে মানে, ঠিক আছে। তাৰমানে আমি এতিয়ালৈকে কি পালোঁ, আমি পালোঁ যে এইটো এনাৰ্জি অফ এ চিষ্টেম কেন বি চেভ বাই ডুইং ৱৰ্ক অন দ্য চিষ্টেম অৰ বাই দ্য চিষ্টেম, আমি এইটো পাইছিলোঁ। কিন্তু এইটো এটা অনলি ওৱান এণ্ড অনলি ফেক্টৰ নহয় বুলি ক'লে, ঠিক আছে, এইটো ওৱান এণ্ড অনলি ফেক্টৰ নহয়। তাৰমানে কি হ'ল, তেওঁলোকে ক'লে যে নহয়, ইয়াতে যদি আমি হিট দি বুলি কৈছে, যদি এইটো কৈছে যে তেওঁলোকে ছেকেণ্ড পইণ্ট এটা ক'লে কি বুলি, যদি আইচলেটেড চিষ্টেম নহয় চিষ্টেমটো, ঠিক আছে, যদি চিষ্টেমটো আইচলেটেড নহয় বুলি কৈছে, যদি আইচলেটেড নহয় মানে কি, তাৰমানে ইয়াৰ ৱালখিনি চিষ্টেমৰ ৱালৰ ৱালখিনি পাৰ্মিয়েবল টু দ্য এনাৰ্জি, তাৰমানে কি হ'ল, এনাৰ্জি ভিতৰলৈ সোমাব পাৰে, বাহিৰত ওলাব পাৰে, ক্লোজ হ'লেও হ'ব বা অপেন হ'লেও হ'ব, হয়নে? আমি অলৰেডি গম পাওঁ ক্লোজত অকল মেটাৰহে সোমাব বা ওলাব পাৰে, কিন্তু এনাৰ্জিটো সোমাব ওলাব পাৰে, অপেনটো হ'লেতো চব সোমাব ওলাব পাৰে, মেটাৰো ওলাব সোমাব পাৰে, ওলাব পাৰে বা এনাৰ্জিও সোমাব পাৰে বা ওলাব পাৰে। তেতিয়াহ'লে যদি আইচলেটেড নহয় ৱালকেইখন, বা যদি চিষ্টেমটো আইচলেটেড চিষ্টেম নহয়, তেতিয়াহ'লে কি হ'ব, যদি হিট দি দিওঁ, হিট যদি হিটটো যদি দি দিওঁ, তেতিয়াহ'লে কি, হিটটো ভিতৰলৈ সোমাই যাব, তেতিয়া কি হ'ব, হিটটো সোমাই যোৱাৰ লগে লগে কি হ'ব, ইয়াৰ এনাৰ্জি যিটো আছিলে প্ৰথমতে, তাতকৈ এনাৰ্জি বাঢ়ি যাব, কিয় বাঢ়ি যাব, আমি অলৰেডি এটা এক্সাম্পল দিছিলোঁ, ধৰা আমাৰ এটা চিলিণ্ডাৰ আছে, এইটো পিষ্টন এটা আছে, যদি ইয়াতে গেছ মলিকিউল আছে বা কিবা আছে, যদি আমি এখন যদি ক্লোজ হয় বা ক্লোজ চিষ্টেম হয়, তেতিয়াহ'লে কি হ'ল, এনাৰ্জি সোমাব পাৰে, যদি আমি টেম্পাৰেচাৰটো দি দিওঁ, টেম্পাৰেচাৰ মানে এটা বুলচন বাৰ্ডাল লগাই দিওঁ, লগাই দিয়াৰ পিছত কি হ'ব, হিটটোৰ ভিতৰলৈ সোমাই যাব, হিটটো সোমাই যাব মানে ইহঁতৰ মলিকিউলবোৰৰ মুভমেণ্টটো বাঢ়ি যাব, মুভমেণ্টটো বাঢ়ি গ'লে ইয়াৰ ফৰ্চটো ইয়াৰ ওপৰত বেছিকৈ দিব, ঠিক আছে, ফৰ্চ পাৰ এৰিয়াটো বেছি, প্ৰেচাৰটো বেছি দিব, ফৰ্চ পাৰ এৰিয়া মানে প্ৰেচাৰটো দিব, প্ৰেচাৰ দিয়াৰ লগে লগে আৰু এটা এক্সপানশ্যন হোৱা, এক্সপানশ্যন কৰিব পাৰিব, এক্সপানশ্যন কৰিব পাৰিব মানে কি কৰিব পাৰিব, ই
দুই ওয়ার্ক করা ওয়ার্ক করার ক্যাপাসিটিটো বাড়ি যাব। তাহলে কি হল, আমি হিট যদি দি দিই বাহিরের পর মানে সিস্টেমটো, তাহলে ইয়ার ক্যাপাসিটি অফ ডুইং ওয়ার্ক উইল ইনক্রিজ, তার মানে কি হল এনার্জিটো ইনক্রিজ হব। তাহলে আমি কি করব পারো, এনার্জি ক্যান অলসো বি ইনক্রিজ বাই অ্যাপ্লাই বাই অ্যাপ্লাই অ্যাপ্লাই কি হব হিট, এটা হিট, বাট এইটো হিটটো কাৰ কাৰণে হ'ব কিন্তু এইটো ইম্পৰ্টেণ্ট, এই হিটটো কি কাৰণে হ'ব, তোমাৰ চিষ্টেমটো কিন্তু ৱাল কেইখন কিন্তু পাৰ্মিয়েবল হ'ব লাগিব ফৰ হিট, মানে ই আইচলেটেড হ'লে নহ'ব, ক্লোজ হ'ব পাৰে বা তোমাৰ অপেন হ'ব পাৰে। ঠিক আছে, এইখিনি বস্তু ইয়াত লিখা আছে। এতিয়া ইয়াত লিখা আছে গোটেইখিনি, ৱেন দ্য এনাৰ্জি অফ চিষ্টেম চেঞ্জেছ এজ এ ৰিজাল্ট অফ টেম্পাৰেচাৰ ডিফাৰেঞ্চ বিটুইন দ্য চিষ্টেম এণ্ড চাৰাউণ্ডিং উই চে দেট এনাৰ্জি হেজ বিন ট্ৰেন্সফাৰ্ড এজ এ হিট। তেতিয়া হিট হিচাপে সিহঁতি যদি মানে বাহিৰৰ যিটো টেম্পাৰেচাৰ আছে সেইটো যদি বেছি ভিতৰতকৈ সেইটো যিটো হ'ব, তেতিয়া হিট হিচাপে ই ভিতৰলৈ সোমাই যাব পাৰে। যদি পাৰ্মেবল হয় তেতিয়াহ'লে ইহঁতৰ কি হ'ব, তেতিয়া ইয়াৰ ভিতৰৰ চিষ্টেমৰ এনাৰ্জিটো কি হ'ব, ইনক্ৰিজ হৈ যাব। এইটো কথাই কৈ আছে। ঠিক আছে, এতিয়া এইটো হিট, এতিয়া হিটটো কি হ'ল বুজি পালা? হিট ইজ একচুৱেলি কি হয় এইটো লিখা আছে দেই, ৱেন হিটাৰ ইজ ইমাৰ্জ ইন এ বিগাৰ, এতিয়া হিটাৰটো ইমাৰ্জ কৰিলে কি হ'ব, গোটেই বস্তুখিনি লিখা আছে, মই অলৰেডি যিটো ডিছকাছ কৰিলোঁ সেইটোৱে ইয়াত লিখা আছে। তেতিয়াহ'লে আমি কি বুজিলোঁ, দুটা পইণ্ট পালোঁ, যে আমি এনাৰ্জি অফ এ চিষ্টেম আমি চেঞ্জ কৰিব পাৰোঁ দুটা টাইপত, এটা ৱৰ্ক ডন অন দ্য চিষ্টেম অৰ ৱৰ্ক ডন বাই দ্য চিষ্টেম, এইটো এক নম্বৰ। ছেকেণ্ডটো কি হৈছে, আমি বাই ইনচাৰ্টিং চাম এনাৰ্জি ফ্ৰম দ্য আউটচাইড ইন দ্য ফৰ্ম অফ হিট। অ'কে, চ' এতিয়া এই গোটেইখিনি আমি পালোঁ, এই দুটা হৈছে মেইনলি ইম্পৰ্টেণ্ট। অ'কে, তাৰপিছত ইয়াতে কিন্তু ইয়াত লিখা আছে, নট অল দ্য বাউণ্ডেৰিজ পাৰ্মিট দ্য ট্ৰেন্সফাৰ অফ এনাৰ্জি ইভেন টু দেয়াৰ ইজ এ টেম্পাৰেচাৰ ডিফাৰেঞ্চ বিটুইন দ্য চিষ্টেম এণ্ড ইটছ চাৰাউণ্ডিং, নহয় কিন্তু আইচলেটেড হ'লে নহ'ব। ঠিক আছে, ক্লোজ হ'ব হ'লে হ'ব পাৰে বা অপেন হ'লেও হ'ব। ঠিক আছে, এণ্ড এক্সথাৰ্মেল প্ৰচেছ আমি এইটো অলৰেডি কৈছিলোঁ। এতিয়া এই প্ৰচেছবোৰ কি হয় এতিয়া চাওক, এতিয়া আমি যে কৈছোঁ যে এতিয়া প্ৰচেছ কি হয়, এইটো কেলেই ইম্পৰ্টেণ্ট মই কৈ আছোঁ বাৰু, এতিয়া তাৰ আগতে এই প্ৰচেছকেইটা চাই লওঁ। এতিয়া এক্সথাৰ্মেল প্ৰচেছটো এনেকুৱা এটা প্ৰচেছ যিটোৱে মানে কি হয়, কিবা এটা যদি ৰিয়েকশ্যন হয় বা কিবা হয়, তেতিয়া যদি হিটটো যদি ওলাই যায় বেছি হেৰিটোৰ পৰা মানে প্ৰচেছটোৰ পৰা, প্ৰচেছটো শেষ পালে যদি হিট ওলাই থাকে, সেইটো কয় এক্সথাৰ্মেল প্ৰচেছ। আৰু এণ্ডথাৰ্মেল প্ৰচেছ কি হয়, যদি হিট প্ৰচেছটো হওঁতে ডিউৰিং দ্য প্ৰচেছ ইফ হিট ইজ এবজৰ্ব বাই দ্য প্ৰচেছ দেন দেট প্ৰচেছ ইজ নন এজ এণ্ডথাৰ্মেল প্ৰচেছ। অ'কে, এতিয়া এই দুটা প্ৰচেছ ইম্পৰ্টেণ্ট, কেলে ইম্পৰ্টেণ্ট হয় মই কৈ আছোঁ, এতিয়া কেলে ইম্পৰ্টেণ্ট মই এতিয়া ইয়াতে কৈ দিব পাৰোঁ। এতিয়া কি হয়, ধৰা আমাৰ ওচৰত এইটোৱে আছে, এতিয়া আমাৰ বেকগ্ৰাউণ্ড প্লিজ, ঠিক আছে, এতিয়া ধৰা আমাৰ এটা চিষ্টেম আছে, ধৰক ইয়াতে কিছুমান প্ৰচেছ হৈছে, ইয়াত প্ৰচেছত ধৰক প্ৰচেছ ৰিয়েকশ্যন হৈছে, ৰিয়েকশ্যনত যদি এইটো এক্সথাৰ্মিক হয় তেতিয়া কিবা ই হিটটো ওলাই যাব, হিট ওলাই গুচি গ'ল। ঠিক আছে, যদি এণ্ড্ৰথাৰ্মিক হ'ল কিয়, অ'কে, চ' আই থিংক এইটো আৰু এবাৰ কৈ দিছোঁ মই, এইটো আনমিউট হোৱা আছিলে যে সেইকাৰণে। অ'কে, চ' এতিয়া এইটো এইটো হৈছে কি, এক্সথাৰ্মিক, এইটো হৈছে এণ্ডথাৰ্মিক, মানে হিটটো যেতিয়া ভিতৰলৈ লৈ লয়। ঠিক আছে, এতিয়া এক্সথাৰ্মিক যদি প্ৰচেছ হয় তেতিয়াহ'লে কি হ'ল, হিটটো ওলাই গুচি গৈছে, হিটটো ওলাই গুচি যোৱা মানে কি, মানে ইয়াৰ চিষ্টেমটো এনাৰ্জিটো কমি গৈছে প্ৰথমতকৈ। আৰু এণ্ডথাৰ্মিক কি হ'ল, তোমাৰ হিট বাহিৰৰ পৰা লৈ লৈছে প্ৰচেছটো, এই ডিউৰিং দিছ প্ৰচেছ হিট ইজ এবজৰ্ব বাই দ্য চিষ্টেম, বিকজ দিছ ইজ দিছ প্ৰচেছ ইজ এণ্ডথাৰ্মিক প্ৰচেছ, চ' এইটো এনাৰ্জিটো চিষ্টেমটোৰ বাঢ়ি গৈছে। ঠিক আছে, এতিয়া বুজি পাইছা চাগে। এতিয়া ইয়াতে অলপ কিছুমান কথা লিখা আছে, এইটো চাই লৈছোঁ, টু এভইড মানে কিছুমান মানে কেতিয়াবা ইয়াতে কিছুমান এক্সাম্পল দি থোৱা আছে, বাট এণ্ডথাৰ্মিক প্ৰচেছ বা এক্সথাৰ্মিক প্ৰচেছৰ
এটা এটা আছে কি এন এক্সোথার্মিক, এন্ডোথার্মিক প্রসেস ইজ দ্য প্রপার্টি সরি প্রসেস ইন হুইচ দ্য এনার্জি ইজ একোয়ার্ড ফ্রম ইটস সারাউন্ডিং এজ হিট। এজ এন এক্সাম্পল অফ দ্য এন্ডোথার্মিক প্রসেস ইজ দ্য ভেপোরাইজেশন অফ ওয়াটার। এখানে এক্সাম্পল দিতে হচ্ছে টু অ্যাভয়েড দ্য লট অফ অকারেন্স সার্কামস্ট্যান্স উই সে দ্যাট ইন এন এক্সোথার্মিক প্রসেস এনার্জি ইজ ট্রান্সফার্ড এজ হিট। এইটো আমি ক'লো যিটো এক্সোথার্মিক প্রসেসৰ হিটটো ওলাই যাব বা এন্ডোথার্মিক প্রসেসৰ হিটটো ওলাই আহিব ফ্রম দ্য সারাউন্ডিং টু দ্য সিস্টেম। ওকে হাওয়ার ইট মাস্ট নেভার বি ফরগটেন দ্যাট হিট ইজ এ প্রসেস। এটা হিটটো এটা কি আছে প্রসেস, কি প্রসেস, নট এন এন্টিটি, এইটো এটা প্রসেস হয়। সো টেম্পারেচার ডিফারেন্স যেটা হয়েছে তাহলে হিটটো এটা পৰা মানে লোয়ার টেম্পারেচারলে বা হায়ার টেম্পারেচারৰ পৰা হিটটো ফ্লো কৰিব পাৰে যদি তোমাৰ ৱালখন কি হয় পাৰ্মিয়েবল টু দ্য হিট হয়। ঠিক আছে, এইটো আমি অলরেডি গম পালো। এতিয়া এই গোটেইখিনি বস্তু কিন্তু এইটো আৰু এটা কথা লিখা আছে, ডায়োথাৰ্মিক কণ্টেইনাৰ হ'ব লাগিব তেতিয়া হিটটো মানে এণ্ডথাৰ্মিক প্ৰচেছ ইন ডায়োথাৰ্মিক কণ্টেইনাৰ ৰিজাল্ট এনাৰ্জি ফ্লোইং ইন টু দ্য সিস্টেম ইন টু দ্য হিট। এণ্ড এক্সথাৰ্মিক প্ৰচেছ ইন এ চিমিলাৰ ডায়োথাৰ্মিক কণ্টেইনাৰ ৰিজাল্ট। তাতে এই ডায়োথাৰ্মিক কণ্টেইনাৰ মানে কি, ডায়োথাৰ্মিক কণ্টেইনাৰটো কি হৈছে মানে তোমাৰ টেম্পাৰেচাৰ মানে হিটটো তোমাৰ সোমাব বা ওলাব পাৰে তেতিয়া ক্লোজ চিষ্টেম যিটো ৱাল থাকে সেইখন ডায়েটমিক ৱাল বুলি কয়। কিন্তু ইয়াতে আছে এডিয়াবেটিক কণ্টেইনাৰ। এডিয়াবেটিক কণ্টেইনাৰ মানে কি হ'ল, সেই কণ্টেইনাৰটো আইচলেটেড কণ্টেইনাৰ, তাৰমানে তাত হিট ভিতৰলৈ সোমাব নোৱাৰে বা হিট ভিতৰৰ পৰা বাহিৰলৈ ওলাব নোৱাৰে, আইচলেটেড চিষ্টেম মানে, তেতিয়া সেইটোক কোৱা হয় এডিয়াবেটিক কণ্টেইনাৰ। তেতিয়া এডিয়াবেটিক প্ৰচেছটো তোমালোকে মনত ৰাখিবা, হিটটো তোমাৰ কি হয় হিট উইল বি কনষ্টেণ্ট, চেঞ্জ অফ হিট উইল বি কনষ্টেণ্ট, তাৰমানে হিটটো ভিতৰলৈ সোমাব নোৱাৰে বা সময়টোৰ পৰা ওলাব নোৱাৰে চিষ্টেমটোৰ পৰা। ঠিক আছে, বাহিৰলৈ এইখিনি আমি অলৰেডি কৈছিলোঁ এডিয়াবেটিক প্ৰচেছ, আইচ'থাৰ্মেল প্ৰচেছ, এইখিনি এতিয়া এইখিনিয়ে ইম্পৰ্টেণ্ট দেখিছে। সেইকাৰণে এতিয়া আমি মলিকুলাৰ ইণ্টাৰপ্ৰিটেশ্যন অফ হিট এণ্ড মুভ এইটো বস্তু আমি অলপ চাওঁ। ঠিক আছে, মলিকুলাৰ মানে মানে দৃষ্টিভংগী যিটো কিনো, ঠিক আছে, এতিয়া আমি কি কৈছে যে গোটেই বস্তুখিনি মই এনেই চামাৰি কৰিবলৈ গ'লে এনেকুৱা হ'ব, তোমালোকৰ হিটটো কি হৈছে, আমি আমি কৈছোঁ যে হিটটো হৈছে এটা যদি আমি হিট দি দিওঁ তেতিয়াহ'লে কি হয়, এটা মানে যদি গেছ এটা আমি যদি কনচিডাৰ কৰোঁ, ঠিক আছে, এটা যদি গেছ কনচিডাৰ কৰোঁ, গেছটো কনচিডাৰ কৰিলে ধৰক আমাৰ ভিতৰত গেছ আছে, হিটটো যদি দি দিওঁ তেতিয়াহ'লে সিহঁতৰ মলিকুলাৰ মোচনটো কি হৈ যাব, প্ৰথমতে যদি টেম্পাৰেচাৰটো কম আছে তেতিয়াহ'লে এটা মলিকুলাৰ মোচনটো অলপ কম হ'ব, যদি হিট আমি দি দিলোঁ টেম্পাৰেচাৰটো বাঢ়ি গ'ল ভিতৰৰ যিবোৰ গেছ আছিলে মলিকুল, তেতিয়া সিহঁতৰ মলিকুলাৰ মোচনটো বাঢ়ি যাব। এতিয়া মলিকুলাৰ মোচনটো তেতিয়াহ'লে কি হ'ল, এইটো ডিছঅৰ্ডাৰনেছটো বাঢ়ি গ'ল, মানে সিহঁতৰ মানে অৰ্ডাৰনেছটো কমি গৈছে। ঠিক আছে, তেতিয়াহ'লে তোমাৰ হিটটোৱে কি কৰিলে, হিটটো যদি ইনক্ৰিজ হয় তেতিয়াহ'লে কি হ'ব, তোমাৰ মানে তোমাৰ ডিছঅৰ্ডাৰনেছটো তোমাৰ ইনক্ৰিজ হৈ যায়। লিখা আছে অলপ বস্তু এনেকৈ থাৰ্মেল মোচন ইয়াত লিখা আছে, এতিয়া এতিয়া ডিছঅৰ্ডাৰলি মলিকুলাৰ বস্তু ইয়াত লিখা আছে বস্তু, চব এইটো লিখিছে ইন মলিকুলাৰ টাৰ্মছ, হিটিং ইজ এ ইজ দ্য ট্ৰেন্সফাৰ অফ এনাৰ্জি ডেট মেক্স ইউজ অফ ডিছঅৰ্ডাৰলি মলিকুলাৰ বস্তু। তেতিয়াহ'লে এই এনাৰ্জিটো যেতিয়া মানে তোমাৰ ইনক্ৰিজ হৈ যাব, মানে কেতিয়া ইনক্ৰিজ হ'ব, যেতিয়া ইয়াৰ আমি হিটটো ভিতৰলৈ সোমাই গুচি গ'ল, টেম্পাৰেচাৰ বাঢ়ি গ'ল, তেতিয়াহ'লে এই এনাৰ্জিটো ট্ৰেন্সফাৰ হৈছেতো আলটিমেটলি, তাৰমানে এনাৰ্জিটো ইনক্ৰিজ হৈ গৈছে, ডুইং কেপাচিটি অফ ডুইং ৱৰ্কটো বাঢ়ি গৈছে এই চিষ্টেমটো। ঠিক আছে, এতিয়া এই এনাৰ্জিটো যেতিয়া বাঢ়ি যাব, ঠিক আছে, এতিয়া এই এনাৰ্জিটো বাঢ়ি যোৱাটো কি ধৰণে বাঢ়ি গৈছে লিখা আছে নে, তাত কৈছে যে ইয়াত কেনেকৈ বাঢ়ি গৈছে, মানে এনাৰ্জিটো বঢ়াৰ যিটো প্ৰচেছ বা ইয়াত লিখা আছে ট্ৰেন্সফাৰ অফ এনাৰ্জি ডেট মেক্স, এইটো কাৰ হেল্পৰ সহায়ত এনাৰ্জিটো বাঢ়ি গৈছে, এইটো ডিছঅৰ্ডাৰলি মলিকুলাৰ মোচনটোৰ সহায়ত, মানে মানে মলিকুলাৰ মোচনটো আৰু ডিছঅৰ্ডাৰ হৈ গৈছে, তেতিয়া সেইটো কাৰণে এনাৰ্জিটো বাঢ়ি গৈছে। ঠিক আছে, কিন্তু ৱৰ্কটো কিন্তু বেলেগ এটা বস্তু, ৱৰ্কটো কি হৈছে তোমাৰ ইন কণ্ট্ৰাষ্ট, ৱৰ্ক ইজ এ ট্ৰেন্সফাৰ অফ এনাৰ্জি ডেট মেক্স ইউজ অফ অৰ্গেনাইজ মোচন, কিন্তু এইটো ডিছঅৰ্ডাৰলি মোচনৰ হিটটো কি হৈছে, ডিছঅৰ্ডাৰলি মোচনটো ইউজ কৰি এনাৰ্জিটো মানে তোমাৰ হেৰি হৈ গৈছে, ট্ৰেন্সফাৰ হৈছে, ঠিক আছে, ট্ৰেন্সফাৰ অফ এনাৰ্জি ডেট মেক্স, তাৰমানে সেই যিটো এনাৰ্জি ট্ৰেন্সফাৰ হৈছিলে হিটটো ট্ৰেন্সফাৰ হৈছিলে নাই ইয়াত, প্ৰথমতে যদি ভাবোঁ এইটো যিটো হিটটোৰ কথা যদি ভাবোঁ আমি মলিকুলাৰ ইণ্টাৰপ্ৰিটেশ্যন অফ হিটটো কি হৈছে, ট্ৰেন্সফাৰ অফ এনাৰ্জি, যদি এই হিট ট্ৰেন্সফাৰ অফ এনাৰ্জি ডেট মেক্স ইউজ অফ ডিছঅৰ্ডাৰলি মলিকুলাৰ মোচন, তাৰমানে সেই মলিকুলাৰ মোচনটো কি হৈ যাব, ডিছঅৰ্ডাৰলি কৰি মেক ইউজ অফ, ঠিক আছে, বুজি পাইছানে, কিন্তু তোমাৰ বা ইয়াতে কি হ'ল, ৱৰ্কটো কিন্তু কি হ'ব, তোমাৰ ট্ৰেন্সফাৰ অফ এনাৰ্জি ডেট মেক্স ইউজ অফ অৰ্গেনাইজ মলিকুলাৰ মোচন, এতিয়া এইটো কেনেকৈ হ'ল এইটো চাই লৈছোঁ। এতিয়া তোমাৰ ধৰা এটা মোৰ ওচৰত এখন এনেকৈ পিষ্টন আছে, এখন এনেকৈ ধৰিছোঁ, ঠিক আছে, এটা পিষ্টন আছে মোৰ, যদি ইয়াতে ইয়াত মই এইফালে মোৰ মলিকুল আছে, কিবা মলিকুল, এই মলিকুলখিনি ধৰা ইয়াত আছে, এই মলিকুলখিনি
সেইটো চুমো এইফালে টেম্পেচাৰ দি দিছোঁ, ঠিক আছে। টেম্পেচাৰ দিয়াৰ পিছত ইয়াত মটনটো বাঢ়ি যাব, কিন্তু এইটো যদি এইটো নহয়, এইটো বেলেগকে ধৰিছোঁ, এইটো ডিছঅৰ্ডাৰলি যদি হয়, ধৰা এই মনিকুলাৰ মচলটো ধৰ ইয়াত গেছ আছে ধৰি লৈছোঁ, একে একে নলওঁ, একে ভালকৈ দেখাইছোঁ, চাওঁ মই লৈ গৈছোঁ, মই এনেকৈ এটা আছে, এইটো ধৰা এটা কণ্টেইনাৰ চিলিণ্ডাৰটো, ধৰা মোৰ এটা পিষ্টনটো আছে, ঠিক আছে, পিষ্টনটো এইটো ধৰা ওপৰত যাব পাৰে, তলত যাব পাৰে, ঠিক আছে। এইটো এতিয়া কি হ'ল, ধৰা এইফালে গেছ আছে ধৰি লৈছোঁ, এইফালে আছে, ঠিক আছে। এতিয়া কি হ'ল, ইয়াতে যদি মোৰ এইটো যদি ডিছঅৰ্ডাৰ থাকে, ইয়াত এই মলিকুলাৰ মচলটো যদি ডিছঅৰ্ডাৰলি হয়, ধৰা এইফালে যাব, এইফালে যাব মলিকুলাৰ মচল, এই মলিকুলাৰ মচলটো যদি ডিছঅৰ্ডাৰলি হয় তেতিয়া ৱৰ্কটো ভালকৈ নহ'ব নহয়। কিন্তু গোটেই মলিকুলখিনি যদি একেটা ডাইৰেকশ্যনত যায়, অৰ্ডাৰলি হয়, তেতিয়াহ'লে কি হ'ব, ই এখন গৈছে মানে তললৈ খেলি পঠাব, ঠিক আছে, বুজি পাইছেনে? যদি এইটো এইটো নহয় পিনি আৰু এটা এক্সাম্পল ল'ব পাৰো, তোমাৰ ৱৰ্কটো যে এটা অৰ্ডাৰ বা অৰ্গেনাইজ মচল হয়, ইয়াত লিখা আছে যিটো ৱৰ্ক ইজ দ্য ট্ৰেন্সফাৰ অফ এনাৰ্জি ডেট মেক্স ইউজ অফ অৰ্গেনাইজ মচল, এইটো কেনেকৈ চোৱা, এইটো চাব আমি, ধৰা এটা আমাৰ ওচৰতে এখন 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 ধৰা এখন চাৰ্ফেচ আছে, আমাৰ ইয়াতে স্কুৱাৰ এটা আছে কিবা এটা, বা এটা কিউব এটা আছে, ধৰিছোঁ আমাৰ ইয়াতে কিউব এটা আমি তাতে বহাই দিছোঁ। এতিয়া এইটো এখন বা এইটো খেলিবলৈ হ'লে আমি এইটো এইফালে ওপৰলৈ খেলিলে হ'ব নেকি, নহ'লে বস্তুটো, বা এইটো তললৈ খেলিলে হ'ব জানো, নাযাব নেকি এইফালে, এতিয়া কি হ'ব, আমি সেইটো কাৰণে কিবা এটা অৰ্গেনাইজ ৱেত, এটা এটা ইউনিফৰ্ম ডাইৰেকশ্যন আমি যদি ইয়াত খেলোঁ, তেতিয়া এইফালে যাব। এতিয়া সেইকাৰণে কৈছে যে ৱৰ্ক কি হৈছে, ৱৰ্ক ইজ এ ট্ৰেন্সফাৰ অফ এনাৰ্জি, আমি এনাৰ্জিটো ট্ৰেন্সফাৰ কৰিছোঁ, ঠিক আছে, এনাৰ্জিটো আমি ট্ৰেন্সফাৰ কৰিছোঁ, আমাৰ নিজৰ পৰা আমি ট্ৰেন্সফাৰ কৰিলোঁ চিষ্টেমটোলৈ বা ইয়ালৈ, হা, ডেট মেক্স ইউজ অফ কি ইউজ কৰিছোঁ, অৰ্গেনাইজ মচন, এতিয়া আমি এটা এই অৰ্গেনাইজ এটা অৰ্গেনাইজ ৱেত কৰিছোঁ, ডিছঅৰ্গেনাইজ জানো, নহয় অৰ্গেনাইজ মচন, চ' সেইকাৰণে এইটো কৈছে যে এই এই চেণ্টেন্সটোৱে বা এই লাইনটো এইটোৱে একচুৱেলি ডিভাইড কৰি দিছে দুইটাকে, চ' একচুৱেলি এই লাইনটোৱে আৰু এই লাইনটোৱে, এই লাইনটো কৈছে যে মানে মলিকুলাৰ ইণ্টাৰপ্ৰিটেশ্যন কৈছে যে হিটিং ইজ দ্য ট্ৰেন্সফাৰ অফ এনাৰ্জি ডেট মেক্স ইউজ অফ ডিছঅৰ্ডাৰলি মলিকুলাৰ মচলছ, অ'কে, বাট ইন কণ্ট্ৰাষ্ট ৱৰ্ক ইজ দ্য ট্ৰেন্সফাৰ অফ এনাৰ্জি ডেট মেক্স ইউজ অফ অৰ্গেনাইজ মচল, বুজি পাইছেনে? এতিয়া ডিফাৰেঞ্চটো বুজিব লাগে, ৱৰ্ক আৰু হিটৰ মানে যিটো ডিফাৰেঞ্চ বা যিটো মলিকুলাৰ ইণ্টাৰপ্ৰিটেশ্যন, সেইটো মই ভাবিছোঁ তোমালোকে বুজি পাইছা, ঠিক আছে। এতিয়া ইন ডিটেইলছত যদি গুৱাহাটীত ইয়াতো অলপ লিখা আছে চাগে, হিটৰ কাৰণে এটা ডিছঅৰ্ডাৰলি মচন অফ মলিকুল ইজ কল থাৰ্মেল মচন, অ'কে, এইটো থাৰ্মেল মচন নেকি, যিটো ডিছঅৰ্ডাৰলি মচন অফ মলিকুলছ, বিকজ ইফ উই এপ্লাই হায়াৰ মানে হিট যদি আমি এপ্লাই কৰি তোলে, মলিকুলাৰ মচনটো বাঢ়ি যাব, আৰু সেই মলিকুলাৰ মচন যিটো মলিকুলছ যিবোৰ মচন থাকে সেইটোকে কোৱা থাৰ্মেল মচন, ঠিক আছে, বা সেই টেম্পাৰেচাৰটোত যিবোৰ মচন হ'ব মলিকুলবোৰ সেইটোকে কোৱা থাৰ্মেল মচন অফ দোজ মলিকুলছ, ঠিক আছে। দ্য থাৰ্মেল মচন অফ দ্য মলিকুলছ ইন দ্য হট সাউণ্ড ষ্টিমুলেটছ ষ্টিমুলেটছ দ্য মলিকুলছ ইন দ্য ইন ইটস কুলাৰ চিষ্টেম টু মুভ মোৰ ভিগৰাছলি, এণ্ড এজ এ ৰিজাল্ট দ্য এনাৰ্জি অফ দ্য চিষ্টেম ইজ ইনক্ৰিজ, অ'কে, ৱেন দ্য চিষ্টেম ৱেন এ চিষ্টেম হিটছ ইটছ চাৰাউণ্ডিংছ মলিকুলছ অফ দ্য চিষ্টেম ষ্টিমুলেট দ্য থাৰ্মেল মচন অফ দ্য মলিকুলছ ইন এইটো ইয়াতে ফিগাৰ 2.3 এইখিনি দি থোৱা আছে, এইখিনি এই বস্তুখিনি দি থোৱা আছে, ঠিক আছে। এতিয়া এতিয়া এইটো এইটো দি থোৱা আছে যে এইটো তোমাৰ চাৰাউণ্ডিং এইখিনি আছে, এইটো চিষ্টেম এনাৰ্জি, যদি ৱেন এনাৰ্জি ইজ ট্ৰেন্সফাৰ্ড ইন টু দ্য চাৰাউণ্ডিং এজ এ হিট, ঠিক আছে, এইটো ইয়াৰ পৰা যদি হিট হিচাপে ওলাই যায় চাৰাউণ্ডিঙলৈ, দ্য ট্ৰেন্সফাৰ ষ্টিমুলেট ৰেণ্ডম মোচন অফ দ্য এটমছ ইন দ্য চাৰাউণ্ডিং, দ্য ট্ৰেন্সফাৰ অফ দ্য এনাৰ্জি অফ দ্য সারাউন্ডিং টু দ্য সিস্টেম মেক্স ইউজ অফ রেন্ডম মোশন থার্মাল মোশন ইন দ্য সারাউন্ড, সো এই বস্তুখিনি তোমার ইয়াত গোটেইখিনি দি থোৱা আছে, এইটো হৈছে তোমাৰ কি হ'ল তোমাৰ হিট, আৰু ৱৰ্ক হিচাপে কৰি এইটো চোৱা, এইটো এইটো ৰেণ্ডম মোশন, এইটো ৱৰ্ক ৱৰ্কটো কি হৈছে, অৰ্গেনাইজ মোশন, ৱেন এ সিস্টেম ডজ ৱৰ্ক ইটস ষ্টিমুলেটস অৰ্ডাৰলি মোশন ইন ইটস সারাউন্ডিং, ইন দ্য সারাউন্ডিং, ফৰ ইনষ্টেণ্ট দ্য এটম চোন হিয়াৰ মে বি পাৰ্ট অফ এ উইড ডেট ইজ বি ৰিজ, তেতিয়া এটা পাৰ্ট কি হৈছে ওপৰলৈ গুচি যায়, আৰু সেই অৰ্ডাৰলি যিকেইটা গৈছে সেইকেইটাইহে তোমাৰ ৱৰ্কটো কণ্ট্ৰিবিউট কৰিব, চমজ মানে বুজি পাইছানে, ঠিক আছে। এইটোৱে হৈছে তোমালোকৰ কি হৈছে তোমাৰ এটা ৱৰ্ক আৰু হিটৰ মানে যিটো মানে কণ্ট্ৰাষ্টটো ইয়াত দেখুৱাইছে, আৰু এনেকৈ আৰু এটা এক্সাম্পল দিছে, যেনেকৈ ইলেক্ট্ৰিক কাৰেণ্ট হ'লে, ইলেক্ট্ৰিক কাৰেণ্টত কি হৈছে একচুৱেলি মুভমেণ্ট অফ ইলেক্ট্ৰন, অ'কে, এতিয়া মুভমেণ্ট অফ ইলেক্ট্ৰনটো যদি তোমাৰ যিকোনো ডাইৰেকশ্যন হয় তেতিয়াহ'লে হ'ব জানো, তোমাৰ ধৰা এটা মোৰ এইটো কেবুল এডাল আছে, এটা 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 আছে মানে কপাৰ ৱায়াৰডাল আছে, এতিয়া এই কপাৰ ৱায়াৰডালৰ মাজত যদি ইলেক্ট্ৰনটো যদি এইফালেও যায় এইফালেও যায় এইফালেও যায় এইফালেও যায়, তেতিয়াহ'লে তোমাৰ তোমাৰ এইটো আমি ফ্ল' অফ ইলেক্ট্ৰনটো মানে কাৰেণ্টটো পাম জানো, নাপাম ভালকৈ, ঠিক
ঠিক আছে, যদি পাওঁ তাহলে এই এটা ডাইৰেকশ্যনত গোটেই ইলেকট্ৰন খিনি অকল এটা ডাইৰেকশ্যনত যাব লাগিব, ঠিক আছে, এই ধৰা এইটো কপাৰ মেটাল, এই ইলেকট্ৰন খিনি কি হ'ব একেটা ডাইৰেকশ্যনতে যাব লাগিব, একেটা ডাইৰেকশ্যনত গ'লে আমি ফ্ল' কাৰেণ্ট মানে ফ্ল' বিলাক প্ৰচুৰ কপাৰ কাৰেণ্ট ইলেকট্ৰনছ, অ'কে, যাৰ যাৰ আমি কিবা এটা চাৰ্কিটত ইউজ কৰিব দিয়া আমি তাক ইউজ কৰিব পাৰোঁ, যেনেকৈ আমি লাইট এটা আমি জ্বলাব পাৰোঁ বা কিবা এটা টিভি এটা অন কৰিব পাৰোঁ বা লেপটপ আমি অন কৰিব পাৰোঁ, ঠিক আছে, এই গোটেইখিনি বস্তু এটা ৱৰ্ক, এতিয়া ৱৰ্কটো কি আছে, ৱৰ্কটো হৈছে এটা অৰ্গেনাইজড যাব, এইটো তোমাৰ হিটটো কিন্তু অৰ্গেনাইজ নহয়, ঠিক আছে, ইয়াতে দিনো আছে অৰ্ডাৰলি ডাইৰেকশ্যন হুৱেন ইটছ ফ্ল' হুৱেন এ চিষ্টেম ডজ ৱৰ্ক ইট কজ এটমছ অৰ ইলেকট্ৰনছ ইন ইটছ চাৰাউণ্ডিংছ টু মুভ ইন এন অৰ্গেনাইজড ৱে, লাইকৱাইজ হুৱেন ৱৰ্ক ইজ ডান অন দিছ অন এ চিষ্টেম মলিকিউলছ ইন দ্য চাৰাউণ্ডিংছ আৰ ইউজ টু ট্ৰেন্সফাৰ এনাৰ্জি ইন into the system in an organized way, as the atom in a weight of the lower of the of a current of the electron is passed. The a most of it are mainly distinguished to kill set between work and heat may it is made in a sun when it be distinguished when to when difference to a mainly to my point to it is set up organized that disorganized when heat to set up বাকী কনচেপ্টটো সেইটোৱে মই যিটো কৈছো সেইটোৱে আৰু নেক্সট ক্লাছত আমি মেইনলি তোমাৰ ইণ্টাৰনেল এনাৰ্জি বিষয়ে, ঠিক আছে, ইণ্টাৰনেল এনাৰ্জিটো আমি আমি চাম ইণ্টাৰনেল এনাৰ্জি কি হয় আৰু এইটো ইয়াৰ ইম্পৰ্টেঞ্চটো কি হয়, ইণ্টাৰনেল এনাৰ্জি ইম্পৰ্টেঞ্চটো কি হয় বা ইণ্টাৰনেল এনাৰ্জি মানে কি নো, এতিয়া এতিয়া ধৰা এইটো মোৰ এটা এখন হেৰি এটা ঢাকনা এটা আছে ধৰা এইটো, ঠিক আছে, এইটো এটা হাফৰ এখন আছে, এতিয়া ইয়াৰ ইয়াৰ ইণ্টাৰনেল এনাৰ্জি কিমান হ'ল বা ইয়াতে ধৰা মোৰ এটা বেলেগ এটা চিষ্টেম এটা আছে ধৰ ইয়াতে এটা গ্লাছ আছে এটা পানী আছে ধৰ এতিয়া পানীখিনি ইণ্টাৰনেল এনাৰ্জি কিমান তাৰমানে কিনো ইণ্টাৰনেল এনাৰ্জি মানে কিনো এই গোটেইখিনি বস্তু এইটো কিয় ইম্পৰ্টেণ্ট হয় আমি চাম এইটো কাৰণ আমি কিয় আমি ফাৰ্ষ্ট লক থাৰ্মোডাইনামিক্স কৰিব লাগিব এতিয়া ফাৰ্ষ্ট লক থাৰ্মোডাইনামিক্সত এতিয়া আমি অলৰেডি যিটো পঢ়িলোঁ এতিয়া যে আমি মেইনলি আজি কি পঢ়িলোঁ মেইনলি আমি পঢ়িলোঁ যে এনাৰ্জি অফ এ চিষ্টেম এতিয়া ইয়াৰ যিটো এনাৰ্জি ধৰা ইয়াৰ চিষ্টেমটোৰ কিবা এটা এনাৰ্জি থাকিব এতিয়া এই এনাৰ্জি অফ দ্য চিষ্টেম এইটো কাৰ কাৰ কেনেকৈ আমি চেঞ্জ কৰিব পাৰোঁ এইটো আমি দুটা টাইপৰ ভাগ কৰিছোঁ যে এটা কৈছোঁ যে আমি বাই ডুইং ৱৰ্ক বাই ৱৰ্ক বাই ডুইং ৱৰ্ক অৰ বাই ডুইং ৱৰ্ক বাই দ্য চিষ্টেম অৰ অন দ্য চিষ্টেম এইটো আছিলে ঠিক আছে আৰু ছেকেণ্ডটো কি আছিলে তোমাৰ তোমাৰ হিট বা এনাৰ্জি তোমাৰ বাহিৰৰ পৰা ভিতৰলৈ সোমোৱাই সোমোৱাই দিব পাৰোঁ বা ভিতৰৰ পৰা বাহিৰটো এক্সট্ৰেক্ট বা উলিয়াই উলিয়াব পাৰোঁ ইন দ্য ফৰ্ম অফ হিট ঠিক আছে এই দুটা ৱে আছিলে এতিয়া আমি এইকেইটা ইউজ কৰি আমি এইকেইটা কনচেপ্ট লৈ আমি ফাৰ্ষ্ট ল' অফ থাৰ্মোডাইনামিক্স আমি বিল্ড কৰিবলৈ গৈ আছো তাৰ আগতে আমি এই ইণ্টাৰনেল এনাৰ্জি কনচেপ্ট কৰিব লাগিব ইণ্টাৰনেল এনাৰ্জি মানে কি হয় এক্সুৱেলি একচুৱেলি ইণ্টাৰনেল এনাৰ্জি কি হয় একচুৱেলি সেইটো হৈছে ইণ্টাৰনেল এনাৰ্জিটো আমি মই এনে জাষ্ট আজি অলপমান কৈ দিছোঁ ইণ্টাৰনেল এনাৰ্জি তোমাৰ আমি ৰিপ্ৰেজেণ্ট কৰোঁ ইউ এ কেপিটেল ইউ অ'কে আৰু ইয়াৰ মিনিংটো হৈছে কি দ্য টোটেল এনাৰ্জি অফ দ্য চিষ্টেম যি টোটেল এনাৰ্জি মানে কি যিকোনো চব এনাৰ্জি মিক্স হয় ইয়াত তোমাৰ থাৰ্মেল এনাৰ্জি থাকিব ইলেক্ট্ৰিকেল এনাৰ্জি থাকিব যি যিমান এনাৰ্জি ইয়াৰ ভিতৰত মানে সোমাই আছে মানে এছ'চিয়েটেড হৈ আছে এই গোটেই চিষ্টেমটোৰ লগত সেই গোটেই এনাৰ্জিখিনি যদি আমি ক্লাছ কৰি দিওঁ তেতিয়া সেইখিনি কি কয় তাত মানে টোটেল এনাৰ্জি বা ইণ্টাৰনেল এনাৰ্জি অপডেট চিষ্টেম অ'কে এতিয়া এই ইণ্টাৰনেল এনাৰ্জি অপডেট চিষ্টেম আৰু আমি যিটো ক'লোঁ হিট সেইটো আমি একচুৱেলি কিউ এ ৰিপ্ৰেজেণ্ট কৰিছোঁ মানে কিয় আৰু ৱৰ্কটো আমি ডাব্লিউ ৰিপ্ৰেজেণ্ট কৰি তেতিয়াহ'লে এই যিটা ৰিলেশ্যন বিটুইন দ্য ইণ্টাৰনেল এনাৰ্জি অফ দ্য চিষ্টেম এণ্ড দ্য ৱৰ্ক ডন অন দ্য চিষ্টেম অৰ বাই দ্য চিষ্টেম এণ্ড দ্য হিট এপ্লাইড বা হিট ইনচাৰ্টেড ইনটু দ্য চিষ্টেম ফ্ৰম দ্য চাৰাউণ্ডিংছ অৰ হিট হিট যিটো আমি এক্সট্ৰেক্ট কৰিলোঁ ফ্ৰম দ্য চিষ্টেম টু দ্য আউটছাইড অ'কে এই গোটেইখিনি এই তিনিটা যিটো এই তিনিটা টাৰ্মছ যিটো ইণ্টাৰনেল এনাৰ্জি বা ডাব্লিউ বা কিউ ইহঁতৰ যিটো ৰিলেশ্যন সেই ৰিলেশ্যনটোৱে তোমাৰ মানে ফাৰ্ষ্ট লক থাৰ্মোডাইনামিক্স মেথমেটিকেলি আমি উলিয়াব পাৰোঁ আৰু একচুৱেলি ডেল ইউটোহে বেছি ইম্পৰ্টেঞ্চ বা আমি ইউটো একচুৱেলি কেলকুলেটে কৰিব নোৱাৰোঁ মানে এবছলিউট ভেলুটো কিয় নোৱাৰোঁ সেইখিনিও আমি অলপ চাম ইন ডিটেইলছত ইন নেক্সট ক্লাছ অ'কে চ' হওক তোমালোকে আজি ক্লাছটো ভালদৰে বুজি পাইছা আজি ইমানদৰে কনক্লুড কৰি দিছোঁ ঠিক আছে বাকী আৰু টুৰিষ্টৰ পাঠানী এখন যদি যোৱা তেতিয়াহ'লে এইখিনি একে বস্তুৱে আছে মানে মেইনলি ঠিক আছে কিন্তু ইয়াতে আমি
পার্সোনাল প্রেফারেন্স দুইটা পড়ি, দুইটার পড়া মানে ডিরাইভ করি। এটা এটা কিছুমান কমন কনসেপ্ট, অলপমান বেলেগ কিছু আছে, তো অলপমান মই নেক্সট ক্লাসে ডিসকাস কৰি দিম। মানে কনসেপ্ট একেটাই, কিন্তু মানে অলপ ৰিপ্ৰেজেণ্টেশ্যনটো অলপমান বেলেগ ধৰণৰ হয়। আৰু ইয়াতে ক'লে যে মোক আৰু সিটোৰ মাজত এটা ৰিলেশ্যন দিলে, মানে যোনে WJH যিটো ৰিপ্ৰেজেণ্ট কৰিছে, আৰু যিহেতু এটা কনষ্টেণ্ট ৰিপ্ৰেজেণ্ট কৰিছে, কাৰণ মানে যিমান কিবা এটা কাম কৰিলে, মানে ইয়াতে কৈছে যে এটা কাম কৰিলে, আমি কিবা এটা কাম কৰিলে কিন্তু হিটলে ট্ৰেঞ্চফাৰ হৈ যায়। কৈছে তেওঁ ইয়াত ব্ৰিটিছ যিজন ফিজিষ্ট আছিলে জুল, তেওঁ কৈছিলে যে তেওঁ 1850তে উলিয়াইছিলে, মানে পিছলে বছৰতে। কি কৈছে তেওঁ, তেওঁ কৈছে যে ডেফিনিট ৰিলেশ্যন বিটুইন মেকানিকেল ৱৰ্ক ডন এণ্ড হিট প্ৰডিউচ। অ'কে, আমি কিবা এটা কাম কৰিলে আমি হিট ওলাই যায় বুলি কৈছে। আৰু এইটো তেওঁ এইটোকে যিটো যিহেতুৱে যিটো এইটো যিটো প্ৰপ'চনেলিটি চাইনটো যিটো অটাবৰ কাৰণে যিটো কনষ্টেণ্ট ডিছপ্লেচমেণ্ট, এইটোকে কৈছে যোন মেকানিকেল ইকুইভেলেণ্ট অফ হিট। আৰু এইটো ভেলুটো তোমাৰ পাইছিলে তেওঁলোকে 4.1 8 4 জুল। আৰু তাৰ মানে কি হ'ল, মানে ইমান যদি জুল মেকানিকেল এনাৰ্জি যদি কাম, ইমান 4.1 8 4 জুল যদি মেকানিকেল এনাৰ্জি কাম কৰে, মানে কাম কৰিলে কি হ'ল বুলি কৈছে তেওঁলোকৰ, যিটো 1 কেলৰি হিট প্ৰডিউচ হয় বুলি কৈছে। এইটো ইকুৱেশ্যনটো মানে ইউজ কৰে। আৰু আমি অলৰেডি যিটো পঢ়িছিলোঁ এনাৰ্জি হিট বা বা তোমাৰ ৱৰ্ক, এতিয়া কৈছে যে এনাৰ্জিটো কি হৈছিলে, এনাৰ্জিটোৰ ইজিকেল টু দুটা টাৰ্মছ থাকে বুলি কৈছে। এটা ইনটেনচিটি ফেক্টৰ থাকে আৰু এটা কেপাচিটি ফেক্টৰ। আৰু ইনটেনচিটি ফেক্টৰ মাল্টিপ্লাই বাই কেপাচিটি ফেক্টৰ যদি আমি কৰি দিওঁ এই বস্তুটো, দুটাৰ দুইটা মাল্টিপ্লাই কৰোঁ, তেতিয়া আমি এনাৰ্জি টাৰ্মছটো পাই যাব লাগিছে। ইয়াতে এক্সাম্পল কিছুমান দি থোৱা আছে, যেনেকৈ এইটো হিটটো, হিট এনাৰ্জিটো ইজিকেল টু তোমাৰ ইনটেনচিটি ফেক্টৰটো হৈছে টেম্পাৰেচাৰ ইনটু তোমাৰ কেপাচিটি ফেক্টৰটো হৈছে তোমাৰ হিট কেপাচিটি। হিট কেপাচিটি ইনটু টেম্পাৰেচাৰ মাল্টিপ্লাই কৰিলে আমি হিট এনাৰ্জিটো পাওঁ। ঠিক তেনেধৰণে বাকীবোৰ আছে, ইলেক্ট্ৰিকেল এনাৰ্জি পাবলৈ হ'লে কি কৰিব লাগে, এইবোৰ লিখা আছে ইয়াতে। ঠিক আছে, আৰু তেনেকৈ ইয়াতে আৰু দুটামান এক্সাম্পল দি থোৱা আছে, এইখিনি তোমাৰ কামত চাবা। ঠিক আছে, এইখিনি এটা ইণ্টাৰেষ্টিং ৱে অফ ৰিপ্ৰেজেণ্টেশ্যন, প্ৰেজেণ্টেশ্যনটো বেলেগ কৰিছে কিন্তু কনচেপচুৱেলি এখন মানে কনচেপচুৱেলি ইয়াৰ যিটো কনচেপ্ট সেইটো বুজিবলৈ অলপ ইজি হয়। ঠিক আছে, যিখন ফুৰি মানে ৱাইট কিডছ কিতাপখন আৰু কৈছোঁ আপোনাৰ ইয়াত তোমাৰ মেইনলি দি থোৱা আছে, ইয়াত মেথমেটিকেলি ডিটেইলছত দি থোৱা আছে। গতিকে চ' আমি দুখন কিতাপে ফ'ল' কৰিব লাগিব। ঠিক আছে, আৰু নেক্সট ক্লাছত আমি তোমাৰ ইয়াৰ যিটো ইণ্টাৰনেল এনাৰ্জি সেইটো কৰিম। অ'কে, ইণ্টাৰনেল এনাৰ্জিটো কৰিম, আৰু ইণ্টাৰনেল এনাৰ্জিটো মানে কি হয় আৰু তাৰ পৰা আমি কেনেকৈ কিবা মানে ইণ্টাৰনেল এনাৰ্জি কেনেকৈ চেঞ্জ কৰিব পাৰোঁ, আজি অলৰেডি অলপ চাইছিলোঁ আমি। আমি অলৰেডি আজি ডিছকাছ কৰিলোঁ অলপ সেইটো কেনেকৈ ইণ্টাৰনেল এনাৰ্জি চেঞ্জ কৰিব পাৰি বা এনাৰ্জিটো কেনেকৈ চেঞ্জ কৰিব পাৰি বাই মানে ৱৰ্কটো এটা ইম্পৰ্টেণ্ট ফেক্টৰ, আৰু ছেকেণ্ড ফেক্টৰটো হৈছে হিট। ঠিক আছে, চ' থেংক ইউ, আজিলৈ ইমানতে সামৰিছোঁ।